নমস্কাৰ নিউজ ইনচাইড আছে দৰ্শকসকলক মই ফটিকাৰে স্বাগতম জনাইছোঁ। আজি সন্ধিয়াৰ বাবে দুটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। আৰু বেছি সময় পলম নকৰি আহক আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। মাটি বাৰী সংক্ৰান্তীয় দুৰ্নীতি ৰুধিবলৈ ফোন নম্বৰ মুকলি, ৰাজহ বিভাগত হোৱা যিকোনো তথ্য জনাব পাৰিব মন্ত্ৰীক, জনতাৰ বাবে মুকলি হোৱাটছএপ নম্বৰ 9394939055 নম্বৰত জনাওক দুর্নীতিৰ তথ্য, দুর্নীতিৰ অভিযোগ যিকোনো পরামর্শ দিব পাৰিব চৰকাৰক, দালাল দেখিলেই খবৰ দিয়ক এই নম্বৰত, এই পর্যন্ত 520টা দালালক গ্রেফতাৰ, দালাল বিৰোধী এই অভিযানত আপুনিও অংশীদাৰী হওক, হোৱাটছএপৰ জৰিয়তে দালালৰ তথ্য জনাওক চৰকাৰক। ইয়াৰ পৰৱৰ্তী খবৰটি হ'ল অষ্টম শ্ৰেণীৰ উত্তীৰ্ণৰ বাবে ভাল খবৰ। অষ্টম শ্ৰেণী উত্তীৰ্ণই লাভ কৰিব চৰকাৰী চাকৰি, 14টাকৈ পদ মুকলি হৈছে, 5 অক্টোবৰৰ ভিতৰত আবেদন কৰিব লাগিব। চৰাইদেউ জিলা আদালতত মুকলি 14টাকৈ পদ, পিয়ন, চৌকিদাৰ, ড্ৰাইভাৰ, চুইপাৰৰ বাবে আবেদনৰ আহ্বান, পিয়নৰ 11টা, ড্ৰাইভাৰৰ 1টা, চৌকিদাৰ আৰু চুইপাৰৰ 1টা পদ, বয়স 18-40 বছৰৰ ভিতৰৰসকলে আবেদন কৰিব পাৰিব। চৰকাৰী নিয়ম অনুসৰি বয়স ৰেহাইৰ ব্যৱস্থা আছে। পিয়ন পদৰ বাবে অতি কমেও অষ্টম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব, সৰ্বোচ্চ উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ হ'ব লাগিব, ড্ৰাইভাৰৰ পদৰ বাবেও একেই শিক্ষাগত অৰ্হতা, 5 বছৰৰ অভিজ্ঞতা সহ LMV ড্ৰাইভিং লাইচেন্স থাকিব লাগিব, ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে আবেদন কৰিব লাগিব, চৰাইদেউ জিলা সত্ৰ ন্যায়িক আদালতৰ ঠিকনাত আবেদন কৰিব লাগিব, অন্যথা এই মেইলত পঠিয়াই দিব পাৰিব। সবিশেষ তথ্যৰ বাবে বিভাগীয় কৰ্তৃপক্ষৰ সৈতে যোগাযোগ কৰিব পাৰে।